আজি বিটিসি নির্বাচনের প্রথম পর্যায়ের ভোটগ্রহণ। প্রথম পর্যায়ত বাক্সা আর উদালগুড়ি জেলাত ভোটগ্রহণ শান্তিপূর্ণভাবে চলিল। ভোটগ্রহণ সরকার বিপিএফ গঠন করব। বিপিএফ সরকারে যথেষ্ট কাম করেছে, উন্নয়নের স্বার্থত বিপিএফর সপক্ষত ভোটদান করা বলে মন্তব্য ভোটার রাইজর। কারণ 17 বছর বিপিএফ করলো, সেই কারণে আমি বিপিএফ কিছু কাম কার্যক্ষেত কাম দেখা পাইছো, কাম হয়েছে, গলি চলিবিল হয়ে গেছে, আর যাতে লাভ হয়ে কিনে বিটিসি ডাঙর হয় জিকে এখানে কামনা করেছো। ইসরাস 100% শিওর বলে ভাবিছো, কারণ বহুত মরম করে, সবকে আদর করে, ধুনিয়া। আর যদি তো এখন কিনে গোটে আহি যায় বারোখন চোদ্দখন এখন উল্লেখ গঠন করব, সেই আশা তো উপর মহলত করব। ভোটটো মানে আমার ইয়াত মাত্র আমার কি আমার মুসলপুর সমষ্টির এই আমার 2 নম্বর কাটলিগড় ৰাভাচুকৰ আর ঠাকুরচুকর মাজত একটা সেন্টার, এই সেন্টারত বেশিরভাগ মানে আমার নাঙলত বেশিরভাগ ভোট পড়ছে, আর মানে বেশিরভাগ দুটা হেরিতে দুজনে ক্যান্ডিডেটর মাজত বেশি ভোটটা দিয়ে হয়েছে। হয়তো ইয়াতে 60% মানে আমার হেরিয়ে পাইছে, এই নাঙলে পাইছে 30% হেরিয়ে পাইছে কি বলে, বাকি 10% মানে হেরি দিয়েছে আর কি, 20% মাইনাস হচ্ছে এইটি আর কি, পুলিশি পুলিশি তার 60% মানে হেরি এই নাঙলত, আর 35% মান হেরি করছে আর কি, এই 30% মান এই ট্রেক্টর উপরে এইটা আমি সঠিক কব নিয়ে, কিন্তু আমি নাঙলতো ডাইরেক্ট 60% আমি গ্যারান্টি দিব পারো। আর নাঙল ভোট দিছে মই মানে মই এজন একচুয়ালি স্পোর্টসমেন আছিলোঁ দেই, গোটেই মই জীৱনটো মানে নাঙলৰ থ্ৰুৱেদি স্পোর্টসমেনটো ঘূৰিছিলোঁ, আৰু সেইকাৰণে মই আজিকালি সেইটো বাদ দিয়া নাই। আৰু অনুষ্ঠ খুঙ্গুৰিটো সেইটো চিয়ৰ মানে কমেও 20,000 ভোটত তেখেত মানে লিড ল'ব বিচাৰিছে। মানে ইমান বছৰকৈ হঠাৎ এখন নতুন চৰকাৰ আহি বা কিবা আহি তেওঁলোকে কি লিড ল'ব 5 বছৰৰ ভিতৰত, আৰু তেওঁলোকৰ 3 বছৰ এনেই যাব কিবা এটা হেৰি কৰাতে কি বুলি কয় তেওঁলোকৰ মানে এই বুজিমান যোগাৰ কৰাতে কিবা কৰাতে 3 বছৰ হৈছে, 2 বছৰ তেওঁলোকে কি কাম কৰিব, গোটেই 17 বছৰৰ ভিতৰত তেওঁলোকে যি চৰকাৰ কৰিল তেওঁলোকে মানে এতিয়া সেই বস্তুটো আৰু নতুনকৈ চিন্তা চৰ্চা কৰিব লগা নাই, যিবিলাক বাকী ৰৈছে সেইবিলাক তেওঁলোকে কাম কৰিলে যিখিনি উন্নতি হ'ব লাগে বাকী আছে সেইখিনি সম্পূৰ্ণ হৈ যাব। মই ভক্তৰ দীপেশ দেশৰ নাঙল আছোঁ, দীপীয় হোৱাৰ পৰা আমি বহুত সুবিধা পাইছোঁ, বিটিএটি অঞ্চল হোৱাৰ পৰা আমি বহুত শান্তিত আছোঁ এতিয়া, য'ত মানে আমি আগতে যিটো ৰাস্তাৰে আমি মানে চাইকেলেৰে যাব নোৱাৰিছিলোঁ সেইটো ৰাস্তা এতিয়া আমি চকু মিলি যাব পাৰোঁ, অহা যোৱা কৰিব পাৰোঁ। আগতে আমি বৰামাৰলৈকে যাব লাগিলে আমাৰ বহুত অসুবিধা আছিল, যেতিয়ালৈকে আমাৰ বিটিএটি অঞ্চল হোৱা নাছিল, আমাৰ বিপিএফ চৰকাৰ হোৱাৰ পৰা আমি বহুত সুবিধা পাইছোঁ। গতিকে যিটো ৰাস্তা আজিলৈকে আমি মানে বাগানপাৰাৰ পৰা আমি নলবাৰীলৈকে যাব লাগে বা বৰমা হৈ আমি জাৰিবাৰা হৈ যিটো ৰোড, এই ৰোডবিলাক আমাৰ আগতে আজি বহুত আগতে এনেকুৱা অৱস্থা আছিল য'ত আমি তাৰমানে যাব নোৱাৰোঁ, গতিকে এইবিলাক স্বাৰ্থত যিখিনি আমি পোৱা নাছিলোঁ সেইখিনি আমি আজি পাইছোঁ, গতিকে পোৱাৰ স্বাৰ্থত আমি ভোট নাঙাব ভাবোঁ। আমি নিশ্চয় আমাৰ বিজেপিত যে বিপিএফে চৰকাৰ পুনৰ গঠন কৰিব বুলি আমি ভাবোঁ। নাঙলতো ভুগিছোঁ, আমাৰ নাঙলত বহুত উন্নতি হৈ আছে, ৰাস্তা ঘাট পদূলি বহুত আগে পিছে বহুত উন্নত কৰিছে, আৰু এইবাৰো নাঙল দিকেনে আৰু বহুত উন্নত কৰিব বুলি আশা আছে আছে। আমাৰ নাঙলত কেতিয়া হৈছে নাঙলটো আজি 17 বছৰ চৰকাৰ কলাক, আৰু নাঙলৰ যিখিনি কাম আমাৰ বহুত ভাল লাগে আৰু উন্নতিৰ বিষয়ে আমি দেখা পাই আছোঁ, সেইটো কাৰণে নাঙলক আমি ভোট দিছোঁ। আৰু অহা 5 বছৰতো আৰু নাঙলে মানে জিকি পেলাই চৰকাৰ গঠন কৰোঁ বুলি আমি ভাবি পেলাই নাঙলকে ভোট দিয়া হৈছে। নাঙল চৰকাৰ আহাতো নিশ্চিন্ত, কোনো টেনশ্যন ল'ব লগা নাই, এতিয়া আমি নাঙল মোটামুটি 25টা বা 30টাৰ মাজত আমি জিকি পেলাই নাঙল চৰকাৰ কৰিব। অনুচুমী খুঙ্গুৰিটো ইয়াতে কোনো মানে MLA MP যিমান ডাঙৰ ডাঙৰ মানুহ আহক মানে হাৰিব নোৱাৰে, জিকাটো নিশ্চিন্ত, টেনশ্যনে নাই। আৰু আমাৰ যিটো এতিয়া যিটো চেণ্টাৰ 60 মানে কাটলিগাঁও ততলাপাৰা LP স্কুল ইয়াতেও মানে আমাৰ নাঙলেৰে জিকিব। বিপিএফৰে কৰ্মী আৰু মই বিপিএফতে ভোটটো দিছোঁ। বিপিএফত আমি যিটো দেখা পাইছোঁ আগৰ যি অশান্তি সৃষ্টি আছিল এইবিলাক সম্পূৰ্ণ সলনি হৈ গৈছে, ৰাস্তা ঘাট আইৱাৰ ঘৰ দুৱাৰ ইত্যাদি আমি সকলোৱে পাবলৈ সক্ষম হৈছোঁ। আৰু আমাৰ বিটিএডি অঞ্চলত যিখিনি আমাৰ ৰাস্তা পদূলি সেইখিনি আটাইখিনি আমাৰ সুন্দৰভাৱে হৈ আছে, সেইকাৰণে আমি বিপিএফক ভোটটো দিছোঁ। আমাৰ ফলিন্দ্ৰ বসুমতাৰী জিকাটো নিশ্চিত, কাৰণ আমাৰ বিপিএফৰ যিখিনি কৰ্মী আছে এইখিনি আছেয়ে,
আগতকৈ যথেষ্ট বাড়িছে বিভিন্ন দল সংগঠনে আহি যোগদান করেছে। বাক্সার পৰা মানৱ কলিতাৰ রিপোর্ট, দৈনিক টাইম।